পদুলিৰ মুখত হেপাহৰ ভোগালী বিহু পোৱাৰ সময়তে এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ উজনি কি নামনি সকলোতে এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ষোল্ল সংখ্যক অৰ্থাৎ ষোল্ল বছৰত ভৰি দিছে এই ভোগালী মেলাই, কি ক'ব? প্ৰথমতে মই নিউজ এইটিনৰ সদৌ কৰ্মকৰ্তাসকললৈ বিহুৰ উলগ তথা শ্ৰদ্ধা জনালোঁ আৰু সদৌ গুৱাহাটীবাসী ৰাইজকো বিহুৰ উলগ জনাইছোঁ। আমাৰ এই মেলাখনৰ কাৰণে আমি মানে ৰাইজক আহ্বান জনাব নালাগে, আচলতে ৰাইজ ৰখি থাকে এই মেলাখনত বিহুৰ সামগ্ৰীসমূহ খৰি মানে কিনিবৰ কাৰণে। আৰু বিশেষকৈ প্ৰথম গুৱাহাটীত আমিয়ে কৰিছিলোঁ 2009ত, ঢেকীশাল মহনা মৰাৰ পৰা আদি কৰি গোটেইবোৰ আমি দেখাইছিলোঁ। এতিয়াও আমি আশাবাদী নহয়, মানে আহিবই, ৰাইজ ইয়ালৈ আহিবই, যিহেতু ইয়াতে সকলোখিনি উপলব্ধ হৈ আছে। ভিৰ কেনেকুৱা দেখিবলৈ পাইছে গ্ৰাহকৰ? ভিৰ যথেষ্ট আছে, আমি আশা কৰোঁ কাইলৈ আৰু যথেষ্ট মানুহ হ'ব। যিহেতু উৰুকালৈ মাজত মাত্ৰ এতিয়াও কিন্তু দুটা দিন বাকী আছে, নিশ্চয়কৈ কাইলৈৰ পৰা আৰু ভিৰ বাঢ়িব। আজি কিছু সংখ্যক আহিছে যদিও আজি অকণমান কম, কিন্তু কাইলৈৰ পৰা আমি আশা কৰোঁ বহুত বেছি ভিৰ হ'ব। গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে মূল্য কেনেদৰে নিৰ্ধাৰণ কৰিছে? মূল্য আমাৰ আজি 3-4 বছৰ ধৰি একেটা দামতে বিকি আছোঁ, যিহেতু তিলপিঠা আমি 60 টকাকৈ বিকোঁ, 10খনত 60 টকা ল'ব লগা হয়। যিহেতু ঢেঁকীত খুন্দি পেলাই কষ্ট কৰি বনোৱা হয়, বনাই পেলাই ইয়াতে বিক্ৰী কৰা হয় আৰু সেইকাৰণে 60 টকা দাম ৰাখিছোঁ। বাকী চিৰা, মালভোগ ধানৰ চিৰা, খুৰুম, যিবোৰ মই শিৱসাগৰৰ পৰা, পাৰ্টিকুলাৰলি মই মোৰ কথা ক'ম, শিৱসাগৰৰ পৰা আনিছোঁ, বা নাইট চুপাৰ এখন এখন বাছত আনোতে পাৰ বেগ 200 টকাকৈ লয় বাছত, তথাপিতো আমি মূল্য বৃদ্ধি কৰা নাই। কিন্তু যোৱা বছৰ যি বিকি আছিলোঁ এই বছৰটো সেইটো দামতে আমি। ইয়াত কিমানখন বিপণী আছে? ইয়াতে আমাৰ 60খন বিপণী, 60খন আছে তাতে, 60খন। কি ক'ব, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, মনবিলাক উখাল মাখল লাগিছে। ভোগালীটো আমি সকলোৱে ৰৈয়ে থাকোঁ আৰু সেইকাৰণে আমি ৰাইজৰ সহযোগত যে চহৰত আমি বিহুটো কি হিচাপে মানুহক দিব পাৰোঁ, আমি নিজে উৰুকা নকৰি কিনে, উৰুকাৰ দিনাখন বিহুৰ ঘৰত আয়োজন নকৰি আমি ইয়াতে আহোঁ, একমাত্ৰ আমি ব্যৱসায়ৰ কাৰণে নহয়, বিহুটো যেতিয়া আমাৰ সমাজৰ মাজত জীয়াই থাকে তাৰ কাৰণে আহোঁ। আমি প্ৰতিটো বস্তুৱে সেই হিচাপে আনো, যেনে আজি ধৰি লওক এই বাঁহৰ চুঙা আমি ইয়ালৈকে কাটি আনিছোঁ। অকল চুঙাটো এইটো কাৰণে আনিছোঁ যে মানুহে নিজৰ ইচ্ছামতে বিহুৰ দিনাখন, উৰুকাৰ দিনাখন নিজে কিবা বনাই খাব মন কৰিলে খাব পাৰে, সেনেকুৱা ধৰণৰ বস্তু আমি আনিছোঁ। বজাৰ কেনেকুৱা চলিছে এইবাৰ? বজাৰ ঠিকে চলিছে। বিক্ৰী কেনেকুৱা? বিক্ৰী মোটামুটি চলি আছে আৰু, ধৰক আজি আজিৰ পৰা আৰম্ভ হৈছে আৰু আছে মাজত 3টা দিন, চাই লওঁ আৰু কেনেকুৱা হয়। অসমীয়া এগৰাকী যুৱতী হিচাপে কি ক'ব? নিশ্চয় বিহুৰ কাৰণে ভালে লাগিব, বিহুৰ কাৰণে প্ৰস্তুতি চলি আছে, চব গ্ৰাহকো ভিৰ লাগিছে দোকানত। আপোনাৰ হাতত মই চুঙা দেখিছোঁ এতিয়া, হয় কি কি ল'লে, কি কি ক্ৰয় কৰিলে? দৈ, চুঙা, গুড় আৰু কিবা কিবি আছে, পিঠা, চিৰা। বজাৰ কেনেকুৱা চলিছে এইবাৰ? বজাৰ একেবাৰে ভাল বুলি ক'ব নোৱাৰি, এটা মধ্যম গতিত গৈ আছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰত্যেকগৰাকী দৰ্শকক এই মুহূৰ্তত খুবেই এটা সুন্দৰ দৃশ্য দেখুৱাইছোঁ, কংক্ৰিটৰ গুৱাহাটী মহানগৰীত ঢেঁকীৰে তেওঁলোকে পিঠাগুড়ি খুন্দিছে আৰু আনফালে তেওঁলোকে পিঠা তেওঁলোকে তৈয়াৰ কৰিছে আৰু পিঠা তেওঁলোকে বিক্ৰী কৰিছে। গৰম গৰম পিঠা যদি আপোনাৰ খাবলৈ মন আছে তেনেহ'লে আপুনি ইয়ালৈ আহিব পাৰে, বিভিন্ন লোক আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। পিঠা বনোৱাত ব্যস্ত পূৰা? হয়, ভালেই লাগিছে আমাৰ ইয়াত, ভাল লাগিছে। আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ, কি ক'ব ভোগালী বিহুৰ প্ৰাক্ষণত? ভাল লাগিছে দিয়ক, ভাল লাগিছে। কি ক'ব দাদা, কেনেকুৱা লাগিছে? ভালেই লাগিছে, ইয়াত আহি পেলাই পৰ্ক খাম বুলি আহিছোঁ। নিশ্চয় মই বাইদেউ এগৰাকীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, অকণমান যদি বাইদেউ আপুনি এফালে চাই, কেনেকুৱা লাগিছে? ভালেই লাগিছে, মানে ভোগালীৰ যিটো আয়োজন কৰিছে, মানে আমাৰ যিটো মানে পুৰণি হেৰি দেখি পাইছোঁ, খুবেই ভাল লাগিছে। এনেকুৱা যে মেলা এখনত আহি ল'ৰা ছোৱালীয়ে যে এনেকৈ যে ঢেঁকী বা গাঁৱলীয়া হেৰিটো দেখা পায়, সেইটো মানে সেইটোৰ কাৰণে হেৰি কৰিছে, যিটোৰ কাৰণে বহুত ভাল লাগিছে। বজাৰ কেনেকুৱা? বজাৰ বৰ্তমান বেয়া নহয়। আপোনাৰ হাঁহিটো দেখি কিন্তু বজাৰ ভাল হৈছে যেন লাগিছে। বেয়া হোৱা নাই, চলি আছে, ভালে আছে, আৰু আছে 3দিন সময় আছে। কি কি আছে আপোনাৰ ওচৰত? সব আছে, কোমল চাউল, চিৰা, বৰা চাউল, জহা চাউল, তাৰপিছত আছে মা কৰাই আছে, খাৰলি, পানীটেঙা, খুৰুম, আখৈ, মুড়ি ইত্যাদি। আৰু মানে ৰাইজক আহ্বান জনাইছোঁ ঘৰুৱা গোটেইখিনি ভোগালী মেলাৰ সামগ্ৰী আমাৰ লক্ষীধৰ সদনত চিৰা সেউজ এক্সিবিশ্যন হৈ আছে, তাতে গোটেইবোৰ পাব। আৰু ভোগালী মেলাৰ যিমান সামগ্ৰী লাগে গোটেই সমূহ ৰাইজকে আহ্বান জনাইছোঁ, আহক আপোনালোকে আমাৰ গাঁৱলীয়া ঘৰতে বনোৱা বস্তুবিলাক লৈ যাওক। কি ক'ব আইতা, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। এই সুন্দৰ সময়ছোৱাত এবাৰ আইতাৰ মুখত, আইতাৰ কণ্ঠত এটি বিহু গীত আমি এবাৰ শুনি ল'ব বিচাৰিছোঁ, বিহু নাম শুনি ল'ব বিচাৰিছোঁ, গাওক আইতা। অতিকৈ চেনেহৰ মুগাৰে মহুৰা, তাতোতকৈ চেনেহৰ ঐ মা
তাতুত কই চেনে হরি বাঘরে বিহুতি নেখাইনু কেনে কই থাকুক।